Hello students, welcome back to my YouTube channel Tech of MH. Metric aru SS result ok loi itimede eta guruttopurno khobor ahi goise tumaloke bahute comment kori asala je metric result ketia diya hobo to ei bihoya ta official update itimede ahi goise aru bahute goisil je metric result me mah dibo logote moyo goisilu je metric result me mah diyar sambhabona ase jehetu previous year ot me mah result disil kintu ei bar metric result olop agote dibo April mahot ebar tumalok result dibo boli manone hikamontrok ronos proge ghona korise tumalok hoyto screen dekha paisa moi tumalok dekhobole chesta korim April mahote ghona kora hobo matric porikhar falafol itimoddhe hokolu prostuti sompurno korise shiksha bibhage tumalok result or ji mane tumalok bohi suar kam itimoddhe sompurno korise boli মাননীয় শিক্ষামন্ত্রী ৰণোজ প্ৰগয়ে জনাইছে তোমালোকৰ যেহেতু অৰমা শীটত পৰীক্ষা হৈছিল গতিকে অতি সোনকালে তোলোকে বহীসমূহ চেক কৰিব পাৰিছে মই আগৰ এটা ভিডিঅ' তোমালোকক কৈছিলোঁ যে এবাৰ ৰিজাল্ট আগতে কৈ দিয়াৰ এটো এটা কাৰণ যেহেতু তোমালোকৰ অৰমা শীটত পৰীক্ষা হৈছে গতিকে অতি সোনকালে তোলোকে বহীসমূহ মানে চেক কৰি হেক কৰিব পাৰিছে আৰু তোমালোকৰ এপ্ৰিল মাহতেই ৰিজাল্ট দিব বুলি শিক্ষামন্ত্রী ৰণোজ প্ৰগয়ে ঘোষণা কৰিছে বহাগ বিহুৰ আগে পিছে ফলাফল লাভ কৰিব পৰীক্ষার্থীসকলে তোমালোকৰ তো বহুতে এই বিহুটোৰ ওপৰত কমেন্ট কৰি আছিল যে মেট্ৰিকৰ ৰিজাল্ট কেতিয়া দিয়া হ'ব ইতিমধ্যে হয়তো তোমালোকে গমেই পাই গৈছো যে মেট্ৰিকৰ ৰিজাল্ট কেতিয়া দিয়া হ'ব তো ষ্টুডেন্টছ এতিয়া বহুতে কমেন্ট কৰিব যে এছএছৰ ৰিজাল্ট কেতিয়া দিয়া হ'ব তো এছএছৰ ৰিজাল্ট মেট্ৰিকৰ পাছতে দিয়া হ'ব মেট্ৰিকৰ ৰিজাল্ট যেহেতু বহাগ বিহুৰ আহে পাহে দিয়া হ'ব গতিকে তোমালোকৰ মেট্ৰিকৰ ৰিজাল্টৰ পাছতে তোমালোকৰ মে মাহতে খুব সম্ভাৱনা আছে তোমালোকৰ এছএছৰ ৰিজাল্ট দিয়াটো মে মাহৰ শেষৰ ফালে আৰু এছএছৰ ৰিজাল্টটো অলপ লেট হ'ব পাৰে যেহেতু তোমালোকৰ বহি অএমআর শীটত মানে অএমআর শীটত পরীক্ষা হোৱা নাছিল গতিকে তোমালোকৰ বহি চেক কৰাৰ মানে সময় আগতে যে মানে যিমান সময় লাগিছিল ইমান সময় লাগিব সেই কাৰণে মই কৈছো যে মে মাহৰ শেষৰ ফালে তোমালোকৰ ৰিজাল্ট দিয়াৰ সম্ভাৱনা আছে এপ্ৰিল মাহত যিহেতু মেট্ৰিকৰ ৰিজাল্ট দিব গতিকে মেট্ৰিকৰ ৰিজাল্টৰ পাছতে তোমালোকে ৰিজাল্ট পাই যাবা এতিয়া মেইন কথা হ'ল যে মেট্ৰিকৰ ৰিজাল্ট ছাত্ৰছাত্ৰীসকলে কেনেকৈ চেক কৰিব বহুতে কমেণ্ট কৰিব এতিয়া তো এই বিষয়ে ছাত্ৰছাত্ৰীসকল তোমালোকৰ কাৰণে এটা ভিডিঅ' স্পেচিয়েলি মই লৈ আহিম কোনটো এপত মেট্ৰিকৰ ৰিজাল্ট চাব লাগে চালে তোমালোকে সহজে কেনেকৈ ৰিজাল্ট চাব পাৰিবা বা সবিশেষ তোমালোকক সেই ভিডিঅ'টোৰ জৰিয়তে মানে মই জনাবলৈ চেষ্টা কৰিম গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা যেতিয়া সেই ভিডিঅ'টো আপলোড কৰোঁ তোমালোকে সেই ভিডিঅ'টো চাব পাৰিবা আৰু ভিডিঅ'টো বেছি বেছি শ্বেয়াৰ কৰি দিয়া যাতে সকলোৱে চাব পাৰে যে মেট্ৰিকৰ ৰিজাল্ট আচলতে কেতিয়া দিব এইটো এটা অফিচিয়েল আপডেট মাননীয় শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ প্ৰগয়ে ঘোষণা কৰিছে যে মেট্ৰিকৰ ৰিজাল্ট বহাগ বিহুৰ আগে পিছে দিয়া হ'ব হয়তো তোমালোকে এই ভিডিঅ' ক্লিপটো দেখা পাইছা নহ'লে ছাত্ৰছাত্ৰীসকল মই তোমালোকক জনাই দিছোঁ এই কথাখিনি এইটো এটা অফিচিয়েল আপডেট যে তোমালোকৰ ৰিজাল্ট বহাগ বিহুৰ আগে পিছে দিয়া হ'ব 14 তাৰিখে এপ্ৰিল মাহৰ 14 তাৰিখৰ আগত তোমালোকৰ ৰিজাল্ট পোৱাৰ সম্পূৰ্ণ চান্স আছে যিহেতু এই কথাটো মাননীয় শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ প্ৰগয়ে ঘোষণা কৰিছে গতিকে আজিৰ এই ভিডিঅ'টো এইখিনি আছিল তোমালোকক জনাব লগা পৰৱৰ্তী সময়ত কিবা আপডেট আহিলে মই তোমালোকক নিশ্চয় জনাম ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা পৰৱৰ্তী ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ চাই থাকিবা তোমালোকৰ আপোন চেনেল টেক অফ এমএইচ